বৰ আচৰিত পাইছো আমিও আহিছো চাবলৈ কলিয়াবৰত ওলাইছে স্পাইডাৰমেন কোনো হলিউডৰ ছবিৰ স্পাইডাৰমেন নহয় প্ৰকৃতিৰ আশ্চৰ্যকৰ অনুপম সৃষ্টি মানুহৰ মুখাৰ অৱয়ৱেৰে ক্ষুদ্ৰ মকৰা উৎসুকতা প্ৰত্যক্ষদৰ্শীৰ মাজত প্ৰত্যক্ষ কৰক এই বিৰল প্ৰজাতিৰ মকৰাটো চকু মুখ নাক চেলাউৰিৰে সম্পূৰ্ণ মানুহৰ মুখৰ দৰে এই মকৰাটো আৱিৰ্ভাৱ ঘটিছে কলিয়াবৰৰ ফুনাজুৰিত বিপুল বালাৰী নামৰ লোকজনৰ ঘৰত প্ৰথমে এই মকৰাটো প্ৰত্যক্ষ কৰে বিপুল বালাৰীৰ ভগ্নীয়ে তাৰ পিছতে এই বিৰল মকৰা আৱিৰ্ভাৱৰ কথা বিয়পি পৰে সমগ্ৰ অঞ্চলজুৰি যোৱাকালি ৰাতি আপোনাৰ মানে গাত বগাইছিল ভণ্টিৰ তাৰপিছত ভণ্টিয়ে গাৰ পৰা পেলাই দিয়াত মানে ঘপককৈ দেখা পায় আৰু মানুহৰ মুখৰ আকৃতি আৰু সম্পূৰ্ণ মকৰাটো বৰ্তমান ধৰি ৰাখিছোঁ ধৰি আৰু থৈ দিয়া হৈছে আৰু ভালদৰে মানুহ চাবলৈ আহি আছে এই মকৰাটো যতনেৰে ৰাখিছে বিপুল বালাৰীৰ পৰিয়ালটোৱে এই মকৰা চাবলৈ এতিয়া বিপুল বালাৰীৰ ঘৰত ভিৰ কৰিছে বিভিন্নজনে আকাৰত সৰু মকৰাটো মোবাইল লেন্সত জুম কৰি প্ৰত্যক্ষ কৰিছে উপস্থিত সকলোৱে বৰ আচৰিত পাইছোঁ মানে মকৰাৰ ভিতৰত মানুহ এইটো এটা বৰ আচৰিত কথা আৰু এইটো কিবা অলৌকিক কিবা হেৰি হ'ব পাৰে নেকি এনেকুৱা বোধ হয় আৰু আমিও আহিছোঁ চাবলৈ চালোঁ মানে আগে পিছে দেখা নাই সমগ্ৰ বিশ্বত মকৰাৰ অসংখ্য প্ৰজাতি আছে আত্মৰক্ষাৰ বাবে মকৰাৰ পশ্চাদ অংশত মানুহৰ মুখাসদৃশ ছবি থকা এনে মকৰাৰ প্ৰজাতি বিশ্বৰ আন আন ঠাইতো দেখা যায় কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট